প্ৰবাহৰ বুকুত গুৰুজনাৰ সৃষ্টি দুবাই মল অফ ইমেৰিটছত সত্ৰীয় নৃত্য অজস্ৰ দৰ্শকৰ সন্মুখত অসমীয়া কৃষ্টিৰ প্ৰদৰ্শন আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি দুবাইত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় সাংস্কৃতিক সমাৰোহত পুনৰ এবাৰ খ্যাতি লাভ গুৰুজনাৰ সৃষ্টি সহস্ৰাধিক সাংস্কৃতিবান দৰ্শকৰ উপস্থিতিত সুপ্ৰশংসিত হ'ল সত্ৰীয় নৃত্য নৃত্যশিল্পী ৰুবি বৰদলৈ ভায়লিনা বৰদলৈ প্ৰদৰ্শন কৰিলে সত্ৰীয় নৃত্য অসমক প্ৰতিনিধিত্ব কৰা নজনীয়া বিশেষ দলটোৱে নৃত্যশিল্পী ৰুবি বৰদলৈৰ নেতৃত্বত বিহুকে ধৰি লঘু শাস্ত্ৰীয় নৃত্য প্ৰদৰ্শন কৰে এয়া প্ৰতিগৰাকী অসমীয়াৰ বাবে এক গৌৰৱৰ মুহূৰ্ত সাংস্কৃতিক আদান প্ৰদানেৰে জাতিটোৰ পুৰাতন সভ্যতা সংস্কৃতিক প্ৰতিনিধিত্ব কৰা দলটোৰ প্ৰদৰ্শনক শলাগিছে এতিয়া সকলোৱে নিউজ ডেস্ক ঈশান নিউজ প্ৰবাহৰ বুকুত গুৰুজনাৰ সৃষ্টি দুবাই মল অফ ইমেৰিটছত সত্ৰীয় নৃত্য অজস্ৰ দৰ্শকৰ সন্মুখত অসমীয়া কৃষ্টিৰ প্ৰদৰ্শন আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি দুবাইত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় সাংস্কৃতিক সমাৰোহত পুনৰ এবাৰ খ্যাতি লাভ গুৰুজনাৰ সৃষ্টি সহস্ৰাধিক সাংস্কৃতিবান দৰ্শকৰ উপস্থিতিত সুপ্ৰশংসিত হ'ল সত্ৰীয় নৃত্য নৃত্যশিল্পী ৰুবি বৰদলৈ ভায়লিনা বৰদলৈ প্ৰদৰ্শন কৰিলে সত্ৰীয় নৃত্য অসমক প্ৰতিনিধিত্ব কৰা নজনীয়া বিশেষ দলটোৱে নৃত্যশিল্পী ৰুবি বৰদলৈৰ নেতৃত্বত বিহুকে ধৰি লঘু শাস্ত্ৰীয় নৃত্য প্ৰদৰ্শন কৰে এয়া প্ৰতিগৰাকী অসমীয়াৰ বাবে এক গৌৰৱৰ মুহূৰ্ত সাংস্কৃতিক আদান প্ৰদানেৰে জাতিটোৰ পুৰাতন সভ্যতা সংস্কৃতিক প্ৰতিনিধিত্ব কৰা দলটোৰ প্ৰদৰ্শনক শলাগিছে এতিয়া সকলোৱে নিউজ ডেস্ক ঈশান নিউজ প্ৰবাহৰ বুকুত গুৰুজনাৰ সৃষ্টি দুবাই মল অফ ইমেৰিটছত সত্ৰীয় নৃত্য অজস্ৰ দৰ্শকৰ সন্মুখত অসমীয়া কৃষ্টিৰ প্ৰদৰ্শন আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি দুবাইত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় সাংস্কৃতিক সমাৰোহত পুনৰ এবাৰ খ্যাতি লাভ গুৰুজনাৰ সৃষ্টি সহস্ৰাধিক সাংস্কৃতিবান দৰ্শকৰ উপস্থিতিত সুপ্ৰশংসিত হ'ল সত্ৰীয় নৃত্য নৃত্যশিল্পী ৰুবি বৰদলৈ ভায়লিনা বৰদলৈ প্ৰদৰ্শন কৰিলে সত্ৰীয় নৃত্য অসমক প্ৰতিনিধিত্ব কৰা নজনীয়া বিশেষ দলটোৱে নৃত্যশিল্পী ৰুবি বৰদলৈৰ নেতৃত্বত বিহুকে ধৰি লঘু শাস্ত্ৰীয় নৃত্য প্ৰদৰ্শন কৰে এয়া প্ৰতিগৰাকী অসমীয়াৰ বাবে এক গৌৰৱৰ মুহূৰ্ত সাংস্কৃতিক আদান প্ৰদানেৰে জাতিটোৰ পুৰাতন সভ্যতা সংস্কৃতিক প্ৰতিনিধিত্ব কৰা দলটোৰ প্ৰদৰ্শনক শলাগিছে এতিয়া সকলোৱে নিউজ ডেস্ক ঈশান নিউজ